তাহলে রাস্তা এনে কা ঘুমাই কি না এখানে এনে কা তো ভাই কিসে লটক রহা হ্যায় এতে ফোঁস কে ঘিরে রে নমস্কার আদাব ওয়েলকাম সাসরি কাল পাঞ্জাব মে কিসে বলেগা সাসরি কাল আজি হয় সকলোপুর হয় আহিছো আমি আজি মতলব অরুণাচল লৈ আহিলো ঘুরি বলে মেলি বলে এ লগত আছে মোর মনজিত ইয়া একজন পাজি আর এফালে মোর পাজি ফেভারিট ওয়ান অফ মাই ফেভারিট ফেভারিট ম্যান তো আজি আপনার দেখাম কিছু সরু সুরা দৃশ্য অরুণাচল বহুত উপর আহিল এই মিনিমাম কি ফিট উপর হব আসমান যে 2 কিলোমিটার নিচে আসমান যে 2 কিলোমিটার নিচে তো বহুত উপর আহি গেল ইয়াতকে আর উপর গেলে নয় আৰু নাকি তো আমি এতিয়া আছো রাজীব গান্ধী ফিল্ডত মতলব রাজীব গান্ধী বিশ্ববিদ্যালয়ত তো ইয়ারে কিছু দৃশ্য দেখাম আর কিছু ইন্টারেস্টিং ঘটনা দেখাম আপনার তো চাই থাকব ইমান মৰম নলগাবি দুচকুলে চাই দুচকুলে চাই দুচকুলে চাই বাইক যদি আপোনাৰ কমজোৰি হয় তেনেহলে মই আপোনালোকক কওঁ যে এই ৰাস্তাটোৰে কেতিয়াও নাহিব এবাৰ যদি আপোনালোকৰ বাইকৰ স্লিপ খাবলৈ হয় চিধা ক'ত পাব জানে এই তলত মানে ইয়াৰ পৰা যদি পৰে ধৰি লওক আপোনাৰ একদম জন্মত দেখিছে কোনোটো কম ধৰি বাইক লৈ নাহিব ইমানেই ওখ ইমানেই হাব একদম মানে অৰুণাচল পাহাৰৰ একেবাৰে ওপৰত আছো বৰ্তমান ৰাতি নোপোৱাই তোৰ মৰমত পিছলি বহু দূৰে গল তই জানো জানাই এখন হৈছে ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি এইটো মেইন একদম প্ৰপাৰ অৰুণাচলৰ ভিতৰত সোমাই গ'লোঁ চাৰিওফালে ধুনীয়া পৰিৱেশ প্ৰাকৃতিক সৌন্দৰ্য এতিয়া বনাম টিকটক ইয়াত পাজিয়ে বনাব টিকেট টিকটক মই টিকেট বহুত কৰিলো টিকটকৰ ভিডিঅ' আৰু এতিয়া আমি যাম আমাৰ আসামত আমি আছিলো অৰুণাচল এতিয়া খাম কফি আমাৰ মানে কফিটো জানি আপোনালোকে মোৰ ফেভৰেট হয় গতিকে একদম ওপৰত আছে ইফালে আছে অৰুণাচল প্ৰদেশৰ একেবাৰে তলত আৰু আমি চকে ওপৰত গতিকে এতিয়া কফি খাম এই অৰুণাচলৰ এইটো নাহৰলগুণৰ ওচৰতে এখন এটা টাৰ্ণিঙৰ ওচৰতে এখন ধুনীয়া টি ষ্টল আছিলে গতিকে ইয়ালৈ আহিছোঁ খাম তাৰপিছত দেখাই আছোঁ আপোনালোকক বাকীবোৰ জেগা ঠিক আছে তো চাহটো খাই লওঁ এতিয়ালৈকে ময়ো এনজয় কৰোঁ আপোনালোকে পিছৰ ব্লগখিনি এনজয় কৰক চিনেমেটিক শ্বট চাওক লগতে ভিডিঅ'টো লাইক কৰি দিব ঠিক আছে আমি এতিয়া কফি খাই হৈ গ'ল এতিয়া আমি যাম চিধা তলত যাম তললৈ এখন এইটো একদম অৰুণাচলৰ ডেঞ্জাৰ এৰিয়া বুলি ক'লেও একো নহয় এইফালে ৰাস্তা এইফালে ৰাস্তা এনেকৈ সোমাই কিনে এইফালে এনেকৈ ওলাই গৈছে ৰাস্তাটো মতলব ৰাস্তাটো এনেকুৱা হয় একদম এনেকৈ টাৰ্ণিং লৈ বিৰাট এটা শূন্য টাইপৰ টাৰ্ণিং ইউ টাইপৰ বিৰাট ডেঞ্জাৰ টাৰ্ণিং এতিয়া চাই লওক একদম গেহেৰা টাৰ্ণিং গতিকে এনেকুৱা অৰুণাচলত বহুতো আছে কেতিয়াবা আহিব অৰুণাচলত চাবৰ কাৰণে এনেকুৱা টাৰ্ণিঙত আৰু যদি কেতিয়াবা আহে ইয়াতে সোমাব চাহ খাবৰ কাৰণে কফি খাবৰ কাৰণে ঠিক আছে নো এলকহল নো এলকহল নো চিগাৰেট অলছো
আর ইয়াত আহিলে সদাই হেলমেট পেহেনকে আনা কিউকি ডেঞ্জার হে জোন নাহি পেহনেগা হেলমেট তো নিচে গিরেগা তো বাপাস ফির সে উপর চলা যায়গা নেক্সট ভিডিও মে আনে কা মৌকা ভি নাই মিলেগা মৌকা ভি নাই তো ঠিক আছে বলো বলো বাই বাই অরুণাচল বাই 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 যেতিয়া আপোনালোকে মানে পাহাড়িয়াত রাইড করে তেতিয়া আপোনালোকে সদায় এটা কথা মনত রাখিব, ধরো কথাটা হয়েছে কি যেতিয়া উপরলে যায় বহুত আপর উঠিব লাগে আপোনালোকে কিমান আপ, আর যেতিয়া নাকি তললৈ নামি আহিব লাগে তো তললে আহিবার সময় সদায় মানে একদম মিনিমাম স্পিডত আহিব, কিয়নো চাওক বহুতো ডেঞ্জার এরিয়া হয় যে জায়গাবিলাক, তো যদি এবার আপনি যদি পিছলি যায় সিধা গিয়ে আপনি তলতে পড়বগে, গতি সদায় আহিলে সাবধান হয়ে আহিব আর লগতে হেলমেট আর সেফটি গিয়ার সদায় পিঁধি অহাতো মই বিশ্বাস হয়তো নকৰিব পাৰে, আমি যে ওপৰৰ পৰা আহি আছো কষ্ট যে কৈছো মাৰ শপত আমি চাবি ষ্টাৰ্ট দিয়া নাই, এনেকে আমি আহি আছো, আপুনি চাওক বিচাৰে চাবি দেখিছে এই চাবি হাতত মাৰ শপত খাই কৈছো আমি এনেকে আহি আছো, আৰু নাহিম কি আপুনি চাওক কিমান ওপৰত আৰু তলত, এতিয়া আমি গৈ আছো দুই মুখত একদম মানে বহুত বিগত বাঁচিছো, কি হল কেছটো গম পাইছেনে, আমি আজি পাঁচ নোহোৱাকে সোমাই গলো অরুণাচল প্রদেশ, খেদল লগালে আমার গোটেইকিটাকে, মানে কি কম আৰু আপোনালোকক যেন তেনে বাঁচি আহিছোঁ, এতিয়া যাওঁ বোলো বোলো আসামতে যাওঁ, আমি কি চাওক পাছ নোহোৱাকৈ আপোনালোকে কেতিয়াও নাহিব অৰুণাচলত দেই, আমি চুৰ কৰি আজি সোমাই আহিছিলোঁ, একচুৱেলি অৰুণাচলত আহিম বুলি অহা নাছিলোঁ, আহিছিলোঁ বেলেগ হ'লে, কিন্তু এনেই অৰুণাচলত সোমাই গ'লোঁ একদম মনে মনে, কিন্তু বাটতে যি পুলিচে একদম লগালে পাছ চেক কৰিব সময়ত কৃষ্ণ বাচি আহিছোঁ। আমি আছিলো একদম পাহাড়খন দেখিছে এইখন ঝুম, ইয়াত ঝুম কৰাৰ ব্যৱস্থা আমাৰ ঝুম কৰালে দেখা যায়, আমি আছিলোঁ তাত মানে একদম ওপৰত, তাৰপিছত এনে একা হৈ এনে একা হৈ ঘূৰি এনেকে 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 অকোৱা পকোৱা অকোৱা পকোৱা ঘূৰি আহিলো, ইয়াত মঞ্জিত কৈ মঞ্জিত চুচু কৰা অৰে পাজি মতলব এছে এছে ঘূৰি আহিলোঁ, আৰু ইমানেই ডেঞ্জাৰ জেগা, এইটো মেইন ৰোড হয়, এইটো মেইন ৰোড, এই ইয়াৰ পৰা যদি গিৰিবলৈ হয় একদম তলত গৈ চিধা একদম পানী, এইজনে মুটি আছিলে তাত, একটা বস্তু চাওক এইটো সেইটো দেখিছেনে, এইটো এইটো একদম মাটি হয়, আপোনালোকে সৰুকে দেখিছে চাগে, এইটো এইটো মাটি হয় মাটি, অঁ পকৰেগা, এই দেখিয়ে এই পকৰলীয়া এই পকৰলীয়া এই পকৰলীয়া ভাং দিয়া, আজি ইয়াৰ পৰা জাপ মাৰিটো নি ঐ পাজি ইধৰ তো রাস্তাটো মানে এনেকুৱা ধৰণৰ দেই, এনেকা হৈ আছে মানে এনেকা মানে ওপৰৰ পৰা এনেকা মানে আমি এনেকা জেগাতে এনেকা হৈছে ৰাস্তাটো, ওচৰলৈ গলে না ফ্ৰন্সকে কহি চিধা তলত, সেইটো একচুৱেলি পকা হয় ইমান পটকৈ নাখয়, আৰু এটা কথা ইয়াত অহাৰ মোৰ কোনো উদ্দেশ্য নাছিলে আজি, এনেই আহি গ'লোঁ আহি গ'লোঁ আহি গ'লোঁ ঘূৰিবলৈ, চ' আপোনালোককো দেখালোঁ দেখি দেখি এইটো চা ও ভাই কেছে লটক ৰহা হে এতিয়া ফঁচকে ঘিৰে ঘিৰে ফাজি তাৰ মাত কাঢ়ি আছে ইয়াৰ কেছে দেখো এই দেখো কেছে ওৰাই চইন, মই এটা কথা বুজি নাপালোঁ, কোনোবা এটা এছ এম এছ কৰি ক'ব নি বাৰু, এই ইমান এখন ডাঙৰ পাহাৰ পাহাৰৰ মাজতে ৰাস্তাবোৰ বাৰু কোনে কাটিলে, আৰু কাটিলেওতো কাটিলে সেই ইয়াত যিবিলাক নেকি কাটি নিয়া মাটি সেইবিলাক বাৰু কলৈ নিলে, কমেণ্ট কমেণ্ট কৰিবচোন কমেণ্ট কৰি জনাওকচোন, সেই মাটিসোপা গ'ল কল, এইখন চাওক পাহাৰ কিমান ওখ,
বান্দৰদেৱা, এইখন হৈছে বান্দৰদেৱা গেট, অৰ্থাৎ আসাম অৰুণাচলৰ সোমোৱাৰ এখন দৰ্জা। এইফালে যাবৰ কাৰণে আৰু এইফালে আহিবৰ কাৰণে। হা আচ্ছা লাগ ৰাহি, আমি চালাক কোন কিয় বোলেগা, কেলা উচকো পকৰকে পকৰকে মাৰেগা। অৰুণাচলৰ অকণ ভয় থাকে, বিজেপি পাই গ'লো বান্দৰদেৱাত। এতিয়া ইয়াতে অলপ ইফালে ইফালে ঘূৰিম, ৰাতিৰ বান্দৰদেৱাৰ পৰিৱেশ চাই লওক। চ' ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ, ধন্যবাদ চব যি আছে চব চব। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, বহুত দিনৰ মই ভিডিঅ' দিলোঁ, গতিকে আজিলৈ ইমানে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব চেনেলটো, এনেকৈ আগবাঢ়ি গৈ থাকিম। ত' বাই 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 বাই।